RAMৰ বিষয়ে আমি আগতে শুনি আহিছো। RAMক আমি ৰেণ্ডম এক্সেছ মেমৰি বুলি জানো। পিছে এই ৰেণ্ডম এক্সেছ মেমৰি কি? আহক আজি আমি অলপ তাৰ বিষয়ে কথা পাতো। হেল্ল' ফ্ৰেণ্ডছ, মই দীপজ্যোতি, আপোনাক স্বাগতম জনাইছো টিজে টিভিলৈ। RAM হৈছে কম্পিউটাৰ এটাৰ সকলোতকৈ ফাষ্টেষ্ট মেমৰি। যেতিয়া আমি কম্পিউটাৰ এটা অন কৰোঁ তেতিয়া RAMে কাম আৰম্ভ কৰি দিয়ে। RAM বা ৰেণ্ডম এক্সেছ মেমৰি এটা ষ্টৰেজ ডিভাইচ হয়, যেনেকৈ আমি ব্যৱহাৰ কৰা মেমৰি কাৰ্ডখন বা হাৰ্ড ডিস্কখন বা পেন ড্ৰাইভ এটা বা এখন CD বা DVD এখন যেনেকৈ এটা ষ্টৰেজ ডিভাইচ হয়, ঠিক তেনেকৈ RAM এটাও ষ্টৰেজ ডিভাইচ হয়। পিছে এটা কম্পিউটাৰ বা স্মাৰ্টফোন এটাৰ হাৰ্ড ডিস্ক এখন থকাৰ পিছতো RAMৰ প্ৰয়োজন কিয় হয়? হাৰ্ড ডিস্কখন হৈছে এটা এনেকুৱা ষ্টৰেজ য'ত আমি ছফ্টৱেৰ বা প্ৰগ্ৰেমছবোৰ লগতে গেমছ, ফটোজ, ভিডিঅ'জ আদি ষ্ট'ৰ কৰি থ'ব পাৰোঁ বা ৰাখি থ'ব পাৰোঁ। কিন্তু RAMত আমি এইবোৰ কাম কৰিব নোৱাৰোঁ। RAMৰ ৰিড আৰু ৰাইট স্পীড এটা পেন ড্ৰাইভ বা হাৰ্ড ডিস্ক এখনতকৈ বহুগুণে বেছি। আৰু এই ৰিড আৰু ৰাইট স্পীডৰ কাৰণে আমি এটা 2GB পেন ড্ৰাইভ 150 টকাতে কিনিব পাৰোঁ। কিন্তু আমি সেই একে 2GB RAM এখন 1500 টকাত কিনিবলগীয়া হয়। RAMে কম্পিউটাৰৰ এপ্লিকেশ্যনবোৰ চলাত সহায় কৰে। ধৰি লওক আমি কম্পিউটাৰ এটাত এটা ছফ্টৱেৰ অ'পেন কৰিলোঁ, যেনে ফটোশ্বপ বা মাইক্ৰছফ্ট ৱৰ্ড। তেতিয়াহ'লে সেই ফটোশ্বপ বা মাইক্ৰছফ্ট ৱৰ্ডটো চলাৰ কাৰণে যিখিনি ষ্ট'ৰেজৰ প্ৰয়োজন হ'ব, সেই ষ্ট'ৰেজটোৱে হৈছে RAM। হাৰ্ড ডিস্ক এখনত সেই ছফ্টৱেৰটো মানে ফটোশ্বপ বা মাইক্ৰছফ্ট ৱৰ্ডৰ ছেটআপ ফাইলটো বা প্ৰগ্ৰেমটো আৰু তাৰ লগত থকা অন্য প্ৰয়োজনীয় ফাইলছবোৰহে থাকে। কিন্তু সেই ছফ্টৱেৰটো মানে ফটোশ্বপ বা মাইক্ৰছফ্ট ৱৰ্ডটো চলাৰ কাৰণে যি ষ্ট'ৰেজৰ প্ৰয়োজন হ'ব, সেই ষ্ট'ৰেজটো RAMতহে থাকে। ধৰি লওক আমি ভাত খোৱাৰ সময়ত ডাইনিং টেবুলত সকলো প্ৰয়োজনীয় বাচন বৰ্তনখিনি লৈ আহোঁ, আৰু যেতিয়া আমাক খোৱা হয় তেতিয়াহ'লে সেই বাচন বৰ্তনখিনি ধুই পখালি পেলাই আকৌ আগৰ ঠাইত ৰাখি দিওঁ। আৰু সেই আগৰ ঠাইখিনিয়ে আমি এখন হাৰ্ড ডিস্ক বুলি ধৰিব পাৰোঁ। আৰু আমি য'ত বহি পেলাই ভাত খাইছিলোঁ মানে সেই ডাইনিং টেবুলখনক আমি RAM বুলি ক'ব পাৰোঁ। আমাক কিমান RAMৰ প্ৰয়োজন হয়নো? RAM যিমানেই বেছি হয় সিমানেই আমাৰ মাল্টিটাস্কিং মানে আমি যদি একেলগে এটাতকৈ বেছি কাম কৰিবলগীয়া হয় তেতিয়াহ'লে আমাৰ সেইটো সুবিধা হয়। আপুনি যদি হেভি গেমছ খেলে বা বহুত বেছি ছফ্টৱেৰ ব্যৱহাৰ কৰে আৰু যদি আপোনাৰ ছিষ্টেমত মানে আপোনাৰ স্মাৰ্টফোন হওক বা লেপটপ হওক বা কম্পিউটাৰ এটা হওক তাত যদি আপোনাৰ RAM কম থাকে তেতিয়াহ'লে আপোনাৰ ছিষ্টেমটো শ্ল' হ'ব পাৰে আৰু হেঙো হ'ব পাৰে। ধৰি লওক আপুনি এটা মোবাইলত গেম খেলি আছে আৰু হোৱাটছএপটো বেকগ্ৰাউণ্ডত চলাই ৰাখিছে, আৰু যদি আপোনাৰ মোবাইলটোত RAM কম থাকে তেতিয়াহ'লে আপোনাৰ সেই মোবাইলটো হেং হ'ব পাৰে বা মোবাইলটো শ্ল' হৈ যাব পাৰে। আপুনি যদি স্মাৰ্টফোন এটাত বেছিক কাম যেনে হোৱাটছএপ, ফেচবুক এইখিনিৰ কাৰণে ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাক 1GB বা 2GB RAM যথেষ্ট হয়। কিন্তু আপুনি যদি এজন হেভি গেমাৰ হয় বা বহুত বেছি ছফ্টৱেৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনাক মিনিমামৰ 4GB মান RAMৰ প্ৰয়োজন হ'ব। RAMত ডাটাবোৰ পাৰ্মানেণ্টলি ষ্ট'ৰ হৈ নাথাকে আৰু RAMত একো ডাউনলোড কৰিব নোৱাৰি। যেতিয়া কম্পিউটাৰ এটা বা স্মাৰ্টফোন এটা বুট হয় তেতিয়া সেই স্মাৰ্টফোনটো বা কম্পিউটাৰত থকা অপাৰেটিং ছিষ্টেমটোৰ কিছু অংশ আৰু লগতে ড্ৰাইভাৰবোৰ RAMত লোড হয়, যিয়ে সেই ছিষ্টেমটো মানে কম্পিউটাৰটো বা স্মাৰ্টফোনটো সোনকালে বুট হোৱাত সহায় কৰে। উইলিয়ামছ টিউবৰ ৰূপত 1947 চনত RAMৰ প্ৰথম ব্যৱহাৰ হৈছিলে, য'ত কেথড ৰে টিউব মানে CRT ব্যৱহাৰ কৰা হৈছিলে। বৰ্তমান সময়ত ব্যৱহাৰ হৈ থকা RAM ৰবাৰ্ট ডেনাৰে 1948 চনত আৱিষ্কাৰ কৰিছিলে, য'ত ট্ৰানজিষ্টৰ ব্যৱহাৰ হয়। চ' ফ্ৰেণ্ডছ, আপুনি এই ভিডিঅ'টো চাই কেনেকুৱা পাইছে? আৰু যদি লগতে কিবা মোক চাজেশ্যন দিবলগীয়া থাকে বা সুধিবলগীয়া থাকে তেন্তে তলত দিয়া কমেণ্ট বক্সত জনাওক। আৰু যদি আপুনি এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰক আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰক। আৰু আপুনি যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে তলত দিয়া ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটোত এবাৰ ক্লিক কৰক আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আপুনি ভৱিষ্যতে এনেকুৱা ভিডিঅ'বোৰ মিছ নকৰে। ধন্যবাদ।